ধৰ্ষণত অভিযুক্ত আৰক্ষীৰ পৰা কাঢ়ি আনি গণপ্ৰহাৰ উত্তেজিত লোকৰ প্ৰহাৰত লেবেজান হৈ পৰিছে অভিযুক্ত ধৰ্ষণকাৰী চিৰাঙৰ ঘটনা চিৰাঙৰ বাসুগাঁৱৰ ভুটিয়াৰাত ভয়ংকৰ ঘটনা পিষ্টল দেখুৱাই তিনি সন্তানৰ মাতৃক ধৰ্ষণ কৰে এটা লম্পতে সন্তানসহ পৰিয়ালক গুলিয়াই হত্যা কৰাৰ ভাবুকি দি পলায়নৰ চেষ্টা চলাই ধৰ্ষণকাৰীয়ে অৱশ্যে ৰাইজে খেদি খেদি কৰায়ত্ব কৰিলে ধৰ্ষণকাৰীটোক অভিযুক্ত ধৰ্ষণকাৰীটোৰ নাম বাহাৰুল মণ্ডল ৰাজপথত খেদি খেদি ৰাইজে কৰায়ত্ব কৰে ধৰ্ষণকাৰী বাহাৰুলক ধৰ্ষণকাৰী কৰায়ত্ব কৰি আৰক্ষীৰ সন্মুখতে উত্তম মধ্যম সোধালে ক্ষুব্ধ জনতাই অৱশ্যে বহু সময় ধৰি চলোৱা প্ৰচেষ্টাৰ অন্তত মূৰমূৰ্খ অৱস্থাত আৰক্ষীয়ে অগ্নিশৰ্মা ৰাইজৰ কবলৰ পৰা উদ্ধাৰ কৰে ধৰ্ষণকাৰীটোক ধৃত বাহাৰুলক নিজৰ জিম্মাত লৈ তদন্ত অব্যাহত ৰাখিছে বাসুগাঁও আৰক্ষীয়ে ইপিনে ধৰ্ষণকাৰী কঠোৰ শাস্তি প্ৰদানৰ দাবী জনাই স্থানীয় ৰাইজে এয়া গণৰপৰ বলি হল এটা ধৰ্ষণকাৰী ধৰ্ষণত অভিযুক্তক আৰক্ষীৰ পৰা কাঢ়ি আনি গণপ্ৰহাৰ কৰিলে উত্তেজিত লোকৰ প্ৰহাৰত লেবেজান হৈ পৰিল অভিযুক্ত ধৰ্ষণকাৰী চিৰাঙৰ বাসুগাঁৱৰ ভুটিয়াৰাত সংঘটিত হৈছে এটা ভয়ানক ঘটনা পিষ্টল দেখুৱাই তিনি সন্তানৰ মাতৃক ধৰ্ষণ কৰে এই লম্পটোৱে এই নৰপিশাচটোৱে আৰু তাৰ পিছতেই এনেদৰে গণৰোষৰ বলি হ'ল এই নৰপিশাচটো সন্তানসহ পৰিয়ালটোক গুলিয়াই হত্যা কৰাৰ ভাবুকি দি পলায়নৰ চেষ্টা চলাইছিল অৱশ্যে ৰাইজে খেদি খেদি কৰায়ত্ব কৰিলে ধৰ্ষণকাৰীটোক অভিযুক্ত ধৰ্ষণকাৰীটোৰ নাম হৈছে বাহাৰুল মণ্ডল ৰাজপথত খেদি খেদি ৰাইজে লম্পট বাহাৰুলক কৰায়ত্ব কৰে ধৰ্ষণকাৰী কৰায়ত্ব কৰি আৰক্ষীৰ সন্মুখতে উত্তম মধ্যম সোধালে উত্তেজিত জনতাই অৱশ্যে বহু সময় ধৰি চলোৱা প্ৰচেষ্টাৰ অন্তত মূৰমূৰ্খ অৱস্থাত ৰাইজৰ গণৰোষৰ পৰা উদ্ধাৰ কৰে আৰক্ষীয়ে এই ধৰ্ষণকাৰীটোক ধৃত বাহাৰুলক নিজৰ জিম্মাত লৈ তদন্ত অব্যাহত ৰাখিছে বাসুগাঁও আৰক্ষীয়ে ইপিনে ধৰ্ষণকাৰী কঠোৰ শাস্তি প্ৰদানৰ দাবী জনাইছে স্থানীয় ৰাইজে তাতে মোৰ শুনাত মানে তাক গাব মাৰি ধৰিছে গাবৰ মুখত মানে কম্বল দি প্ৰেচাৰ ক্ৰিয়েট কৰি মানে ঔষধ কৰ্মচাৰী চাৰ্জ কৰি গুচি যায় সি তাতে মোবাইলটো এৰি থৈ যায় পিছত এই মোবাইল আনিবলৈ যায় তাৰ মূৰত পিষ্টলটোৱাই কয় যদি এই কথা কোনোবাক প্ৰকাশ কৰা তেনে তোৰ আৰু তোৰ ল'ৰা ছোৱালীক গোটেইখিনিক গুলিয়াই মাৰিম এই ঘৰতে বিগ্ৰল হৈ আছে কাকো কোৱা নাই তাৰপিছতহে মানে বহু কাৰণে পহু কাৰণে আমি কথাবিলাক শুনি আমাৰ ৰাইজে একত্ৰিত হৈ পিছতহে মই গম পালোঁ এই ঘটনাৰ আৰু সেইটো উদ্দেশ্যতে আজি আমি এই থানাত আহিছোঁ জাগুনৰ বুঢ়ীদিহিং নৈত ভয়ংকৰ ঘটনা যন্ত্ৰ